নমস্কাৰ সকলোকে পুনৰ স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'লৈ নতুন নহয় মোৰ কাৰণে এটা পুৰণা ভিডিঅ' কাৰণ আমি দিয়ে থাকোঁ দলঙৰ ভিডিঅ' মোক বহুত মানুহে মেছেজ কৰে ফোন কৰে আৰু কমেণ্ট কৰে যে দলঙৰ খবৰ কি দলঙৰ বিষয়ে জানিবলৈ মন যায় বহুত মানুহ ব্যস্ত থাকে সেইকাৰণে নিজে আহি চাবও নোৱাৰে মাজুলীৰ মানুহ কিন্তু আজি এটা কথা ভাল লাগিছে আকৌ আশাৰ সঞ্চাৰ হৈছে নেকি মানে মাজুলীৰ মানুহৰ তথা অসমৰ মানুহৰ যি মাজুলীক ভাল পায় যি একদম মনে প্ৰাণে বিচাৰিছে যে মাজুলী আৰু মানে যোৰহাটৰ মাজত যিখন সংযোগী দলং সেইখন খুব সোনকালে হওক আৰু মানুহৰ মনৰ আশা পূৰণ কৰি মাজুলীলৈ আহিব মাজুলীত ফুৰিব আৰু সেই মানুহখিনিৰ কাৰণে এটা খুব হয়তো আশাৰ এটা বতৰা যে পূৰ্ণগতিত চলিছে মাজুলী যোৰহাট সংযোগী দলঙৰ কাম দেখিছে কিমান মানে তীব্ৰগতিত কাম চলি আছে এতিয়া আজি ঢালাই চলি আছে এইটো বহুত খুটা ঢালাই হৈ থাকে তেনেকৈ টেকন'লজি খুব ধুনীয়া ইউজ কৰিছে খুব সোনকালে হোৱাৰ এটা যি মানে সপোন আছিল হ'ব চাগে নিশ্চয় এইফালে দেখিছে একদম মাটি দমাই থৈছে এইটো খালী থৈছে এইটো আকৌ ঢালাই হ'ব সেনেকুৱা ধৰণৰ কাম চলি আছে আৰু সেইকাৰণে আহিলোঁ চাবলৈ আৰু আপোনালোকক দেখাবলৈ যত্ন কৰিছোঁ মাজুলী দলঙৰ কাম কেনেকৈ চলি আছে অলপ টেকনিকেল কামো চাওঁচোন কেনেকৈনো ঢালাই কৰিছে কি কৰে আহক যাওঁ সেই গাড়ীখনলৈ গাড়ীখনত কেনেকৈ কাম চলি আছে অকণমান দেখাই দিওঁ এই যে দেখিছে ডাম্পাৰখন এই ডাম্পাৰখনে লৈ আহিছে শিল বালি চিমেণ্ট মিক্স মানে যিটো মিক্সাৰ যিখিনি মানে মিশ্ৰণ বনাইছিলে সেইখিনি কংক্ৰিটখিনি ঢালাই কৰিবৰ কাৰণে লৈ আহিছে আনি পেলাই এই বিশেষ গাড়ীখনত এই যিখন বিশেষ গাড়ী এই গাড়ীখনত এতিয়া এই চিমেণ্ট কংক্ৰিটখিনি এইখন গাড়ীয়ে ডাম্পাৰখনে ঢালি দিছে আৰু আপোনালোকে দেখি ভাল পাব দেখিছে ইয়াৰ এতিয়া এইখনৰ পৰা ইয়ালৈ এয়া আনলোড কৰিব এই যে চিমেণ্ট কংক্ৰিটখিনি দি আছে চব ৰ'ব এইয়া ওপৰৰ পৰা দেখিছে আহিছে এইয়া এইফালে পৰি আছে এইখিনি চিমেণ্ট শিল বালিৰ মিক্সন সেই বিশেষ গাড়ীখনৰ য'ত দি দিছে তাত এখনে আকৌ মিক্সাৰ হয় মানে মিক্সিং হৈ পেলাই দেখিছে এই বিশেষ এইডালেৰে এই যে দেখিছে এইডালেৰে গৈ সেই যিটো নিৰ্দিষ্ট পোষ্ট সেই পোষ্টটোত সেয়া ঢালাই কৰি আছে দেখিছে এই পাইপেৰে গৈ চিমেণ্ট কংক্ৰিটখিনি শিল বালি চিমেণ্টৰ যিখিনি মানে মিক্সাৰ গৈ তাত পৰি আছে বিশেষভাৱে এয়া দেখিছে ইয়াত ঢালি দিছে এই ডাম্পাৰখনে এখন ডাম্পাৰ দেখিছিলে ডাম্পাৰখনৰ পৰা ইয়াত দি আছে আৰু ই মিক্সিং কৰি পেলাই ওপৰেদি দেই এইটো কিন্তু বহুত ক'বলগীয়া টেকন'লজি এইখিনি ওপৰত গুচি যাব এতিয়া ভেকুৱামৰেদি নিছে নি পেলাই এই গাড়ীখনৰ বিশেষ গাড়ী এইখনে এই ভেকুৱামৰ থ্ৰুৱেদি এইটো নি পেলাই এইটো নি দেখিছে কিমান ওপৰেদি নি পেলাই এই পোষ্টত ঢালাই কৰি আছে লাহে লাহে দলংখন মানে আগতে বামতে অকল কাম কৰিছিলে এতিয়া পৰ্যবেক্ষিত হৈছে নদীৰ ফালে এইফালে অকণ পৰাত দেখাই দিয়া সেই চাওক ইফালে এটা খুঁটা বনাই আছে নদীৰ কাষত আকৌ সিফালে এটা বনাই আছে মূল যিখন নদী তালৈ ইমান বেছি দূৰ নাই আৰু খুব কম দূৰ আৰু 3টামান পোষ্ট গ'লেই নদীৰ মাছ ভাগ পাই যাবগৈ আৰু নদীখন এইখিনিত বহুত মানে ঠেক হয় ন মই আগতে এটা ভিডিঅ'ত দিছিলোঁ ওপৰৰ পৰা এটা ভিউ দিছিলোঁ নদীখন খুব কম্পেক্ট হয় এই জেগাটোত আৰু সেইকাৰণে চাগে এইটো জেগা চিলেক্ট কৰি ল'লে খুব সোনকালে দলংখন হ'ব যদি ভালকৈ বনায় যদি গুৰুত্ব প্ৰদান কৰে যদি ইয়াত তৃতীয় পক্ষ নোসোমায় দলংখন সোনকালে হোৱাৰ সুবিধা চান্স আছে মানে বহুত কেনেকুৱা লাগিছে বাৰু আজি ভিডিঅ'টো চাই যিখিনি আপডেট পাইছোঁ দিছোঁ গতিকে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আমি ছাবস্ক্ৰাইব কৰি ল'লে আপুনি কি হ'ব আমি যিবিলাক ভিডিঅ' আপডেট দিম দলং হোৱালৈকেতো বহুত ভিডিঅ' হ'ব গতিকে আপোনালোকে ভিডিঅ'বিলাক পাই থাকিব আৰু আপোনালোকৰ মনৰ ক্ষুধনটো মৰি থাকিব যে দলংখন কিমান হৈছে কেনেকৈ হৈছে আমি দি থাকিম এইটো 5 নম্বৰ খুঁটা হয় এইটো কাম প্ৰায় তললৈ বহিছে দেখিছে P0 লিখা আছে কিমান মিটাৰ বহিল ইয়াত দেখাই দিয়া আছে আৰু ইয়াৰ পৰা খানি পেলাই সেইখিনি মাটি উলিয়াই থৈছে এইটো যথেষ্ট বহিলে আৰু বহুৱাব নতুনকৈ ইয়াত আকৌ ঢালাই কাম চলিব
কিন্তু আজি এটা কথা কি ভাল লাগিলে জানেনে মই আগতে যিমান ভিডিঅ' বনাবলৈ আহিছিলোঁ যিমানবাৰ আহিছোঁ ইয়াত আপোনালোকক ভিডিঅ' দিবলৈ যত্ন কৰিছিলোঁ তেতিয়া এটা বস্তু দেখা নাছিলোঁ মানে ডিপাৰ্টমেণ্টৰ মানুহ ইয়াত নাছিলে অকল কোম্পানী মানুহে কাম চলাইছিল কিন্তু এইবাৰ এটা কথা ভাল লাগিল সেই যে ঢালাই কৰি আছে সেই কামটোত অসম PWD মানে আসাম PWDৰ কাম মানে মানুহে চোৱা চিতা কৰিছে প্ৰত্যেকখন গাড়ীৰ মছলা চেক কৰিছে মছলা মানে বুজি পাইছে যিটো কৈছোঁ যে যিটো চিমেণ্ট কংক্ৰিট বনাই আনিছে সেইটো তেখেতসকলে পৰীক্ষা কৰিছে প্ৰতিবাৰ মই নিজে সামনে দেখিছোঁ একদম সন্মুখত দেখিছোঁ আৰু ভাল লাগিব তেতিয়া সুধিছিলোঁ দাদাজনক এইখিনি কিয় ইয়াত ৰাখিছে মই দেখাই দিম কেনেকৈ ৰাখিছে আৰু তেখেতে পৰীক্ষা কৰি আছে মানে প্ৰতিবাৰ নে মছলা ঠিকে দিছে নে কেনেকৈ ঢালিছে কি কিন্তু এটা কথা ক'ব লাগিব যে ইয়াৰ আগতে এইটো কাম হোৱা নাছিল কিন্তু যি জনমত গঠন হ'ল যি কমপ্লেইন আহিল দলঙৰ ওপৰত যেতিয়া তদাৰক হ'ল অসম চৰকাৰে কৰিলে ভাৰত চৰকাৰৰ মানুহে আহি কৰিলে এতিয়াৰ পৰা কিন্তু দলঙৰ কামটো ভাল লাগিছে অলপ যেন মজবুত হ'ব এইটো এনেকুৱা এটা ধাৰণা মোৰ মনত আহিছে গতিকে হয়তো সঁচাকৈ আমাৰ আশা পূৰণ হ'ব দলংখন ভালকৈ হৈ উঠিব আহক যাওঁ আৰু বেলেগ বেলেগ চাওঁ কেনেকৈ দলংখন বনাইছে অকণ দেখাবলৈ যত্ন কৰোঁ টেকন'লজিটো চোৱা এখন গাড়ী মানে দাঙি লৈছে এই গাড়ীখনে কিমান ধুনীয়াকৈ এই ওপৰেদি মানে ভেকুৱামত থৈ দিয়ে এনেকৈ গৈ তাত এইটো মানে এতিয়া ঢালাই কৰি আছে ন এখন গাড়ী খালী কৰোঁতে কিমান সময় লাগে জানা নাই মাত্ৰ 5 বা 10 মিনিটত খালী কৰিব পাৰে যদি কৰোঁ বুলি ভাবে কিন্তু ইঞ্জিনিয়াৰসকলে মানে আপোনাৰ মেটেৰিয়েলছে ইয়াত ঢালিবলৈ দিয়ে সেইটো কাৰণে অকণমান শ্ল' হয় এখন গাড়ী এতিয়া আহিছে লাগিছে খুব বেছি 10 মিনিটত এখন খালী হৈ যাব এইটো এটা ঢালি আছে নতুন খুব ধুনীয়া টেকন'লজি চাওকচোন কেনেকৈ কৰে অকণমান দেখাই দিছোঁ এইটো কি বস্তু চাওঁ এইটো জইন এই ৰডবোৰ যে কাটি দিয়ে ন এই ৰডবোৰ কাটি দিয়ে ঠেট কাটি থোৱা আছে চোৱা একদম বেলেগ চাইণ্টিফিক দেই কিন্তু এইটো দেখিছেনে এইটো মানে ইডাল ৰড ইয়াত সোমাই যাব ইডালো মানে এনেকৈ চুই থাকিব এইটো দেখিছেনে এইটো ইয়াত খোল খাই যাব চাওঁ বস্তুটো এইটো ঠেট আছে এইটো এই জইনটো মানে এতিয়া এফালে যদি এইটো এনেকৈ লগাই দিয়ে ন ইয়াত কচি দিয়ে আকৌ ইফালৰ পৰা ইডাল ৰড মানে ইয়াত কচি দিব মানে এইটো জইনটো মানে ইমান পাৰফেক্টলি মানে নহ'লেতো বান্ধি দিলে নহ'ব ন এনেকুৱা চকেট প্ৰত্যেকটোতে লাগিব ন বাহ এইটো ভাল লাগে আৰু ঠিক আছে কামবিলাক ভাল হওক আমাৰ সপোনবিলাক বাস্তৱ হওক এইবাৰ কিন্তু দলংখনৰ ওপৰত যথেষ্ট মানুহৰ চকু আছে প্ৰশাসনিক মানুহ হওক বা সচেতন ৰাইজ হওক প্ৰায় আহি পেলাই দলংখন পৰ্যবেক্ষণ কৰি আছে চাই আছে সেইকাৰণে ভাল লাগিছে কিন্তু প্ৰথমৰ পৰা যদি এইটো ব্যৱস্থা হ'লহেঁতেন নহয় মাজত যিমান মাহ গেপ হ'লহেঁতেন এই মাহটো নাথাকিলেহেঁতেন এই গেপটো নাথাকিলেহেঁতেন আৰু দলংখন বহুত আগবাঢ়ি গুচি গ'লহেঁতেন ভুলটো দলং কৰ্তৃপক্ষৰ গাত নিজৰ গাত লোৱাটো ভাল মই এবাৰ আগতে ভিডিঅ' বনাই পেলাই এইটো কথা কৈছিলোঁ যে আমি সচেতন মানুহবিলাকে মাজুলীৰ মানুহবিলাকে এইটোৰ ওপৰত লক্ষ্য ৰাখিব লাগে প্ৰশাসনে দৃষ্টিগোচৰ কৰিব লাগে প্ৰশাসনক দৃষ্টিগোচৰ কৰিব লাগে আৰু সকলোৱে চাবহি লাগে আৰু সেইমতে তেতিয়া নাহিলে আৰু হঠাৎ এদিন ওলাই গ'ল সেই অকণমান ফাক ওলাই গ'ল তাৰপিছতে গোটেই হুৱা দুৱা লাগি পেলাই দলংখনৰ কাম বন্ধ হৈ থাকিল লছটো কাৰ একেটা কোম্পানীয়ে কাম কৰিলেহি এতিয়া একেখিনিয়ে মানুহে কাম কৰিছে কিন্তুতো লছটো কাৰ হ'ল আমাৰ হ'ল ন গতিকে আহিব লাগে দলংখন চাব লাগে কাৰণ পাব্লিকৰ টকাৰে বনি আছে ন ভাৰত চৰকাৰৰ সহৃদয়তাত অসম চৰকাৰৰ মাননীয় বৰ্তমানৰ মন্ত্ৰী সৰ্বানন্দ সোণোৱাল তেতিয়াৰ মুখ্যমন্ত্ৰী আমাৰ শ্ৰদ্ধাৰ সৰ্বানন্দ সোণোৱাল তেখেতৰ হওক বা মাজুলী ৰাইজৰ সচেতন ৰাইজৰ বহুত প্ৰচেষ্টাৰ ফলত যি আমাৰ এষাৰ কিৰণ আহিছিল মাজতে কি হৈ গৈছিল চাওক এতিয়াও মই জনাওঁ যে মানুহবোৰ
আহিব লাগে, দলংখন চাব লাগে সচেতন মানুহে, আৰু যিসকল জনা বুজা মানুহ ইয়াৰ ওপৰত কমেণ্ট ৰাখিব লাগে। ধন্যবাদ। আজিলৈ আহোঁ, পুনৰ আপডেট দিম, ধুনীয়াকৈ ভিউ দিম, আকৌ দিম কিমান প্ৰগ্ৰেছ হৈছে ওপৰৰ পৰা। নেক্সট ভিডিঅ'ত মই ড্ৰোনৰ সহায়ত ভিডিঅ' দেখাই আছোঁ। আজিলৈ আহোঁ, পুনৰ লগ পাম এটা দলঙৰ নতুন আপডেটেৰে। ধন্যবাদ।